Brightest Entertainment's presence. কপালরে লিখনি কোনে লিখে লিখে জীবন কবিতা জীবনরে সুবিতি কোনে আঁকে কোনে বোলায় তুলিকা কোনে জ্বলায় কোনে নুমা জীবন খরিতা ভাগ্য বিধাতা ভাগ্য বিধাতা ভাগ্য বিধাতা মই আকৌ কাক মিছ কৰিম কিয়বা মিছ কৰিম মই কাকো মিছ কৰা নাই দেই হৈছে ছাৰ তেন্তে মই এইখিনি প্ৰচেছ কৰি দিওঁ সোনকালে কৰি দিয়া কাৰণ বেছটো ছেটআপ কৰোঁতে অলপ সময় লাগিব গতিকে দেৰি নকৰাই ভাল অ'কে ছাৰ মই আহিছোঁ কংকনা বহা ঠিক আছে কিবা ক'বা কংকনা হয় ছাৰ কথা এটা আছিল কোৱা ইমান হেজিটেট কৰিছা যে একচুৱেলি ছাৰ মই এটা অফাৰ পাইছিলোঁ অফাৰ মানে চাকৰিৰ অফাৰ হয় ছাৰ কোন কোম্পানীৰ মানে আই মিন তুমি যদি ক'বলৈ বেয়া নোপোৱা আগৰৱাল এণ্ড ছন্স কোম্পানীৰ কথা কওঁ জানো নকওঁ তেতিয়া ছাৰে বা কি কয় আগৰ পৰা শুনি থকাৰ নাম নহয় একচুৱেলি কিবা নতুন কোম্পানী নেকি কি কৈছিল জানো নামটো ভালকৈ মনত নাই জাষ্ট ফোন নম্বৰটোহে আছে কেনেবাকৈ ফ্ৰড কোম্পানী নহয়তো নাই ছাৰ অথেণ্টিকেশ্যনৰ কাৰণে ৱেবছাইটৰ লিংকটো চেণ্ড কৰিম বুলি কৈছে বাকী নাজানো আৰু চ' হাউ ইজ দ্য অফাৰ এতিয়াতকৈ নিশ্চয় ভালেই নট বেড ছাৰ কিন্তু মোৰহে যাবলৈ মন নাই চ' আপোনাক ক'লোঁ আচল কথাটো হ'ল তুমি কনফিউজ হৈ আছা অফাৰটো ল'বা নে নোলোৱা সেই তুমি মোক জনাইছা হ'ব পাৰে ছাৰ চোৱা তোমাৰ দৰে এমপ্লয়ী এগৰাকীক আমাৰ কোম্পানীয়ে কেতিয়াও হেৰুৱাব নিবিচাৰে আৰু তাৰ কাৰণে আমাৰ কোম্পানী টাৰ্মছ এণ্ড কণ্ডিশ্যনৰ মাজত থাকি যদি আমি কিবা কৰিব লাগে তেনেহ'লে নিশ্চয় কৰিম আৰু তাতে তুমি মোৰ ছোৱালীৰ দৰে গতিকে তোমাৰ নিশ্চয় মই কেয়াৰ দিম নহয় ছাৰ আচলতে মোৰহে মন নাই আপোনাক অথবা এই কোম্পানীটোক এৰি যাবলৈ এইটো মোৰ কাৰণে চাকৰিতকৈও বহুত বেছি ওপৰত সেইটোতো ভাল কথা চোৱা তুমি যে এটা ভাল অফাৰ পাইছা তাৰ কাৰণে মোৰ ভাল লাগিছে কিয় ভাল লাগিছে জানা কাৰণ একেবাৰে এক্সপিৰিয়েঞ্চ নথকা তোমাক ছিলেক্ট কৰি মই যে ভুল কৰা নাছিলোঁ সেইটো আজি সত্য প্ৰমাণিত হৈছে থেংক ইউ ছ' মাছ ছাৰ মই নো বুলিয়ে কৈ দিওঁ নেকি সেইটো সম্পূৰ্ণ তোমাৰ ব্যক্তিগত কথা এই বিষয়ে তুমি সিদ্ধান্ত ল'বা জীৱনত সকলো মানুহে উন্নতি কৰিব বিচাৰে কিন্তু কথা হ'ল তুমি কোনটো ৰাস্তা লৈছা তুমি যিটো ৰাস্তাই নোলোৱা কিয় তুমি যদি উন্নতি কৰিব পাৰিছা তেনেহ'লে ধৰি ল'বা তুমি লোৱা ৰাস্তাটো কেতিয়াও ভুল হোৱা নাই হেৰৌ তোৰ মাত এষাৰ দিবলৈও সময় নাইনে আছে আছে
মই ভাবিলো তুমি আহিছাহে, হাত মুখ ধুই আজৰি হৈ লোৱা, চাহ তাহ একাপ খোৱা, আৰু মইতো আছোৱেই। আজি দেওবাৰ, কতনো যাম? কথা ক'বলৈ আহিছে, মই জানো নহয়, মই অহাৰ কাৰণে তই সমূলি ভাল পোৱা নাই, আৰু ভাল পাবিনো কেনেকৈ? শুনিবলৈ বেয়া লগা হ'লেও মই যে সঁচা কথাবোৰ কওঁ। বাইদেউ, তুমি সঁচা কথা কোৱাৰ কাৰণে তোমাক মোৰ ভাল লাগে। বহাচোন বহা, বহি লোৱা। বাৰু এতিয়া কোৱাচোন, চাহ খালা নে নাই? খালো খালো। চেনি দিয়া নে নিদিয়া? নিদিয়াকেই খাইছো দে, বৰ চিন্তা কৰি দেখুৱাব নালাগে। হেৰু, গোলাঘাটতহে থাকোঁ, 5 ঘণ্টাৰ বাট, তথাপিও দেখা এটা কৰিবলৈতো যাব নোৱাৰই। ফোন এটাকে যদি কৰিলিহেঁতেন ঐ, জমৰ আগত ক'ব পাৰিলোহেঁতেন। তাৰমানে তুমি চিয়'ৰ যে তোমাক বিষ্ণুটোতে নিনিয়ে, জমটোতে নিব? এইবোৰহে শিকিলি জীৱনত, কাক কেনেকৈ উপলুঙা কৰিব লাগে, কাক কেনেকৈ ঠাট্টা কৰিব লাগে, কাক ইগনোৰ কৰিব লাগে, সেইবোৰহে শিকিলি জীৱনত। আৰু এই স্বভাৱটোৰ কাৰণেই আজিলৈকে চিঞৰি চিঞৰি মই তোৰ বিয়াখন পাতিব পৰা নাই। বাইদেউ, তুমিও নহয়, কোৰ কথা ক'ত নি লগাই দিছা? ইয়াৰ লগত মোৰ বিয়াৰ কি সম্পৰ্ক? আৰু মই মোৰ ইচ্ছামতেই বিয়া নপতাকৈ আছোঁ, আৰু মই বিয়া নাপাতোঁ, আৰু ইয়াৰ লগত বিয়াৰ কোনো সম্পৰ্ক নাই। সম্পৰ্ক এইবোৰ বাদ দে, আজিলৈকে যে এজনী ছোৱালীৰ সৈতে এটা ভাল সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক গঢ়িব নোৱাৰিলি, সেই কথাটো তই ভাবি চাইছনে? নাই চোৱা, আচলতে বিয়া বাৰু পতাৰ ইচ্ছা মোৰ একেবাৰেই নাই। এনেকৈ চাকৰিটো কৰি কলেজত ল'ৰা ছোৱালীক পঢ়াই, বাকী সময়ছোৱা কিতাপ পঢ়ি, আৰ্টিকল লিখি, এনেকৈয়ে মই সুখী। বাইদেউ, তোমাক কিন্তু মানিছোঁ দেই। বাহ, কি ধৈৰ্য তোমাৰ! হে, মই বিয়া নাপাতোঁ বুলি কোৱাৰ আজি মিনিমাম 2 বছৰ হৈ গ'ল, তাৰপিছতো কিন্তু তুমি চেষ্টা এৰি দিয়া নাই, লাগিয়েই আছা। বাহ, কম নাচৰ বান্ধানে তুমি! নক'বা আৰু মাহিমা, আজিকালি আমাৰ প্ৰিন্সেছ বেলেগ আৰু। যি গধুৰ গধুৰ কথা ক'বলৈ ধৰিছে নহয়, মোৰতো ভয়েই হৈছে, কথাৰ গুৰিত ক'ৰবাতহে নেকি চেলেৰিও ভাল অফাৰ কৰিছে, পোষ্টটোও ভাল, জোনেল মেনেজাৰ। মই বিয়া নাপাতোঁ বুলি কোৱাৰ আজি মিনিমাম 2 বছৰ হৈ গ'ল, তাৰপিছতো কিন্তু তুমি চেষ্টা এৰি দিয়া নাই, লাগিয়েই আছা। বাহ, কম নাচৰ বান্ধানে তুমি! ক, মোকেই বেয়া কেনেকৈনো তই আৰু কাক ক'বি? মোৰ বাহিৰে তোৰ আৰু কোন আছে তোৰ টান কথা সহিবলৈ? কিন্তু তই যিমানেই নক, যিমানেই বেয়াকে নক লাগে, তোৰ বিয়াখন মই পাতিমেই। হেৰু, বংশটোৰ একমাত্ৰ চিন তই, তোৰ পৰাই যদি আমাৰ বংশটো আগ নাবাঢ়ে, ককাদেউতাৰ চিন বুলি কি থাকিব কচোন? এৰা, বুজিলো, তাৰমানে পৃথিৱীত জীয়াই থকাৰ মোৰ গুৰুত্ব সিমানেই, আমাৰ বংশৰ গৌৰৱ বজাই ৰাখি ককাদেউতাৰ তেজৰ ধাৰাটো অক্ষুণ্ণ ৰখা। আচ্ছা, এই সমগ্ৰ পৃথিৱীত আমাৰ বংশটো কিবা স্পেচিয়েল বংশ নেকি? ইজিপ্তৰ ফাৰাওৰ অন্তিম ধাৰা নেকি, নে লাচিত বৰফুকনৰ অন্তিমটো বংশ, যে ব্লাড লাইনটো বোৱাই নিনিলে বা আগ নভৰালে পৃথিৱীৰ পৰা এটা চিৰনমস্য জাতি বিলুপ্ত হৈ যাব? মানুহৰ কাম কি কেৱল বংশ আগবঢ়াই নিয়াই নেকি? বহুত পঢ়িলিতো, কথা ক'ব জানিবি, কিন্তু যিমানেই নক, মোৰ মন কিন্তু নিপিছলে। জানো, তোমাৰ মন যে নিপিছলে সেই কথাটো মই ভালদৰে জানো বাইদেউ, কিন্তু বাইদেউ, বয়স বুলি কথা এষাৰ আছে নহয়, দে দৰৱ দে। ইতিমধ্যে মোৰ বয়স 50 ক্ৰছ কৰিলে। ছাৰ, 50 নহয়, 51। ইজ ৰাইট। তই চুপ থাক। ৰাইট ৰাইট, অলপ ৰবা দেই। সি চুপ থাকিলেও মোৰ বয়স কিন্তু ইতিমধ্যে 51 হয়। আৰু এটা কথা জানা, 50 ক্ৰছ কৰাৰ পিছত বিয়া পতাৰ কথা ভবাটো ওৱান কাইণ্ড অফ এ ক্ৰাইম। ইয়েছ মেম, টেকনিকেলি 50 হৈ যোৱাৰ পিছত নিজৰ বিয়া পতাতকৈ সকামৰ কথাটোহে ভবা উচিত। তোৰ ফটামুখখন বন্ধ নকৰিলে মই তোৰ সকাম পাতিম। ছাৰ, ছুটী কেনচেল। মাহিমা, মাহিমা, ছোৱালী দুজনী, তোমাক ইমান মিছ কৰিছো জানা। ময়ো বহুত মিছ কৰিছো। ময়ো মিছ কৰি আছো জানা। আহা, বহা।
তুমি যে ইমান লম্বা এটা গ্যাপ লৈ ললা কথাটো কি নকবা আৰু কবলেহে স্কুলৰ চাকৰি ৰাতিপুৱা ন বজাৰ পৰা দুই বজালৈ কাম দেখোন শেষে নহয় তাৰোপৰি ঘৰৰ কামবোৰতো আছেই ঘৰৰ বজাৰ কৰা ঘৰ চাফা কৰা সকলোতো ময়েই কৰিব লাগে মাহিমা ঠিক আছে তুমি আমাৰ ঘৰত আহি থাকিবলৈ বেয়া পোৱা কিন্তু কমচে কম বজাৰ কৰা বা আন কিছুমান কাম যিবোৰ তুমি অকলে কৰিবলৈ দিগদাৰ পোৱা সেই কামবোৰ কৰিবৰ সময়তো তুমি আমাক ক'ব পাৰা লাগিলে মই কমলক পঠাই দিলোহেঁতেন দৰকাৰ হ'লে তুমিয়ে পইচা দিবা কিন্তু তুমি নিজে এই সকলোবোৰ কাম কিয় কৰিবলৈ যোৱা কোৱাচোন চোৱা ডাঙৰ মা প্ৰথম কথা নিজৰ কাম নিজে কৰা স্বভাৱটো মোৰ সৰুকালৰ পৰা আছে দ্বিতীয় কথা এইকেইটা কামৰ কাৰণে যদি মই কাৰোবাক মাতিব লগা হয় তেন্তে মই কৰিম কি গোটেই দিনটো দেখোন মই ব'ৰ হৈ মৰিম এক মিনিট মাহিমা মই এটা লজিক বুজি পোৱা নাই এফালে কৈছা যে ইমান কাম আমাৰ ঘৰলৈকে পাক এটা মাৰিবলৈকে টাইম পোৱা নাই আৰু আনফালে কৈছা এইকেইটা কাম নকৰিলে তোমাৰ টাইম পাছে নহয় তাৰমানে কথাটোৰ অৰ্থ এইটো নেকি যে তোমাৰ কাম ইমানেই কম তুমি ইচ্ছা কৰিলেই আমালৈ আৰামছে ফোন কৰিব পাৰা সেয়েহে তুমি ইমান কাম গোটাই লৈছা যাতে তুমি আমালৈ ফোন কৰিবলৈ টাইমে নোপোৱা বা সৰুমাই ইমান কথা ক'ব পৰা হ'ল হে ভগৱান তুমি কেনেকৈ এই কথাবোৰ ভাবিবলৈ পাৰিছা নক'বা আৰু মাহিমা আজিকালি আমাৰ প্ৰিন্সেছ বেলেগ আৰু যি গধুৰ গধুৰ কথা ক'বলৈ ধৰিছে নহয় মোৰতো ভয়েই হৈছে কথাৰ গুৰিত ক'ৰবাতহে নেকি সেয়ে তেনেকুৱা একো নাই দেই প্লিজ ৰ'বাচোন বাইদেউ ভিনদেউৰ কেনে এজ ইউজুৱেল দেউতা আগতকৈ অলপ বেছি বিজি হৈ গৈছে তাকে দেউতাক লৈহে অলপ চিন্তা হয় এই চিন্তা কিয় কৰিব লাগে বাইদেউ আছে নহয় তাই চিন্তা কৰিব অন্ততঃ মোৰ ঘৰত থকালৈকে সকলো চিন্তা বাদ আমিতো এইকেইদিন ফুল মস্তি কৰিম বুলি আহিছো ন বা মইতো বিচাৰো কোনো ক'তো ওলাই যাব নোৱাৰাকৈ ডুবা পিঠা বৰষুণ দিয়ক ঘৰতে সোমাই থাকি গৰম গৰম চাহ পকৰি বনাই খাম ব্লেংকেটৰ তলত সোমাই মুভি চাম ৰাতি দেৰিলৈকে লেকচাৰ মাৰিম ৰাতিপুৱা খুব দেৰিকৈ শুই উঠিম মজা লাগিব ন মাহিমা আগৰৱাল এণ্ড চন্স কৰ্পৰেশ্যনৰ মেইল চোন চাওচোন বেয়াটো নহয় চেলেৰিও ভাল অফাৰ কৰিছে পোষ্টটোও ভাল জোনেল মেনেজাৰ লগতে ডিএ ডিএ কনফিডেন্স আদি এলভেন্সবোৰ ভালেই চোন অফিচৰ পৰাও লাগজাৰিয়াছ কাৰ দিছে থাকিবলৈ ঘৰো দিছে 10 লাখ টকাৰ হেল্থ ইঞ্চুৰেঞ্চ বাহ এইটো মোৰ জবৰ অফাৰ নে মোৰ লটাৰী লাগিছে যি যি বজাৰ কৰ কেছ মেমো ননাকৈ নাথাকিব হিচাপ পূৰা লাগিব মোৰ বাইদেউ কি কৰিছা এইবোৰ তুমি মনোজক কেছ মেমো আনিবলৈ কোৱাৰ দৰকাৰ নাই বুলি মই জানো কিন্তু মই মোৰ নিয়মটো এৰিব নোৱাৰোঁ মানুহক চকু বন্ধ কৰি তই বিশ্বাস কৰিব পাৰ কিন্তু মই নকৰোঁ দহ লাখ টকাৰ হেল্থ ইঞ্চুৰেঞ্চ বাহ এইটো মোৰ জবৰ অফাৰ নে মোৰ লটাৰী লাগিছে কি কৰোঁ য়েছ বুলি লিখিয়ে পঠিয়াওঁ নেকি কিন্তু ছাৰ আৰু বিৰিণাই জানো বেয়া নাপাব মোৰ আটাইতকৈ বেয়া সময়ত মোক চাকৰি এটা দি হেল্প কৰিছে মাৰ হস্পিটেলৰ বিল পে' কৰিছে কোনো ক্ষেত্ৰতে মোক একো প্ৰব্লেমতে পৰিবলৈ দিয়া নাই তাতেই এই নতুন প্ৰজেক্টটো চলি থকা সময়ত মোৰ প্ৰয়োজন ছাৰক আটাইতকৈ বেছি হ'ব এনেকুৱা সময়ত মইতো কেতিয়াও ছাৰ আৰু কোম্পানীটোক এৰি যাব নোৱাৰোঁ নাই নাই এইটো বহুত বেয়া কথা হ'ব কিন্তু যিটো চেলাৰী মোক আগৰৱাল এণ্ড চন্স কোম্পানীয়ে দিছে
সেইটো এমাউণ্ট পাবলৈ এইটো কোম্পানীত মই মিনিমাম 4 বছৰ কাম কৰিব লাগিব আৰু 4 বছৰত মই এই নতুন কোম্পানীটোত ক'ৰ পৰা ক'ত পাই যাম। লিংক গ্ৰ' কৰাটো জৰুৰী বুলি ছাৰেও কৈছে, তাতে মোৰ ফিউচাৰৰ কথাটো মই ভাবিবই লাগিব। মোৰ মা আছে, মাৰ বেমাৰত খৰচ কৰিবলৈ কাইলৈ হিউজ এমাউণ্টৰ টকা লাগিব। এইটো কোম্পানীয়েতো মোক ইমান টকা এফৰ্ড নকৰিব, তাতে মোৰ নিজৰ লাইফটো আছেই, মোৰ নিজৰ এম্বিশ্যন আছে, এছপিৰেশ্যনছ আছে, হেঁপাহ আছে, সপোন আছে, সেইবোৰৰ কাৰণেতো টকাৰ দৰকাৰ হ'বই। মইতো একো বেয়া কাম কৰা নাই, মানুহৰ জীৱনত এনেকুৱা হয়েই। মানুহে কম চেলাৰি পোৱা চাকৰি পৰা ডাঙৰ চেলাৰি পোৱা চাকৰিলৈ জাম্প কৰে, নাথিং ইজ ৰং। চ' কি কৰা যায়, এখন মিটিংটো কৰি চাব পাৰি, লেটছ চি হ'লে হ'ব নহ'লে নাই। চাবি যাতে এটা বস্তু থাকি নাহে। বাইদেউ বাইদেউ প্লিজ, মই মনোযোগ বজাৰ সমাৰ কৰা কামত নলগাওঁতো, তাৰ কাৰণে মোৰ বেলেগ মানুহ আছে। থ থ, মই এনেকুৱা একো কাম দিয়া নাই নহয় যে মনোজৰ সন্মান হানি হৈ যাব। অকল বজাৰ কৰাৰ কাৰণেই নহয় নহয়, এই গোটেই ঘৰটোৰ পানীৰ পাইপবোৰ জেগাই জেগাই লিক হৈছে, প্লাম্বাৰ মাতি আনিব লাগিব, আৰু আজিকালি ইলেক্ট্ৰিচিটিৰ কাৰণে প্ৰিপেইড মিটাৰ বক্স হৈছে, সেইবোৰ কেনেকৈ লগাব লাগিব, কি কৰিব লাগিব, সেইবোৰ ইলেক্ট্ৰিচিটি বৰ্ডলৈ গ'লেহে গম পাব। ইচ, আৰু সি নগ'লে কোন যাব এতিয়া? কিন্তু হ'ব দিয়ক ছাৰ, মানুহে কেতিয়াবা মাজে মাজে বেলেগ কামো কৰিব লাগে। বাইদেউ হৈ যাব দিয়ক, এতিয়া মই যাওঁনে, বহুত কাম দিছে নহয়, এতিয়া লৰ নধৰিলে নহ'বগৈ। যাবি ৰ, শুন, যি যি বজাৰ কৰ, কেছ মেমো ননাকৈ নাথাকিব, হিচাপ পূৰা লাগিব মোক। বাইদেউ কি কৰিছে এইবোৰ, তুমি মনোজক কেছ মেমো আনিবলৈ কোৱাৰ দৰকাৰ নাই বুলি মই জানো, কিন্তু মই মোৰ নিয়মটো এৰিব নোৱাৰোঁ। মানুহক চকু বন্ধ কৰি তই বিশ্বাস কৰিব পাৰ, কিন্তু মই নকৰোঁ। নকৰিব বাইদেউ, দিনকাল ভাল নহয় কিন্তু, আৰু আপুনি যে মোক আঙুৰ আপেল আনিব দিছে তাৰ কেছ মেমো কিন্তু ফল বেপাৰীয়ে নিদিয়ে। ঠিক আছে মই যাওঁ। নিদিলে কেনেকৈ হ'ব, হিচাপটো মোক লাগিবই। বাইদেউ কি কৰিছে এইবোৰ, আরে মনোজ মোর সার্ভেন্ট নহয় তো, হি মোর পিয়ের দরে, যি মোর অফিসিয়াল কামর উপরিও মোর ব্যক্তিগত খেয়াল রাখে। হব হব, কাক কেনেকে ব্যবহার করব লাগে তয় মোক শিকাব না লাগে। রসুন র, এই কথা শুন, কেনেকুয়া লাগিছে? ও কি আচরিত প্রাণী, একদম মানুষের দরে না, মূরটো ভরির দরে, ভরি দুটা মূরর দরে, আর কাপড়বোর ঠিক উলোটা কই বুড়িয়া দেই, কি আচরিত বস্তু উলাইছে এইবিলাক। রসুন ওলোটাকে চাই আছে, এনেকৈ চা, চাচোন এতিয়া দেখি যাওঁ। বাইদেউ মই কিমানবাৰ কৈছোঁ, বাৰ বাৰ কোৱাৰ পিছতো চুপ থাক, মই আলেঙে আলেঙে চব খবৰ লৈছোঁ। নামটো সুনীতা, চেতিয়া লিখে, বয়স বৰ বেছি হোৱা নাই, মানে 40 হওঁ হওঁ আৰু। আৰু ৰচোন ৰ, এইজনী চাচোন, এইজনী চাচোন, চাচোন এইজনী সৰু পথাৰৰ, দেউতাক PWD ইঞ্জিনিয়াৰ জান, চাচোন। বাইদেউ তুমি মোক পাগল কৰিহে এৰিবা নেকি? ৰহ, তই কিটো জান, কিমান বিচাৰ খোচাৰ কৰাৰ পাছত এইখিনি হাত লাগিছে? আৰে কোনে কৈছে তোমাক বিচাৰ খোচাৰ কৰিবলৈ, কোনোবাই ক'ব লাগিছেনে? বায়েক বুলি মোৰ এটা দায়িত্ব নাই নেকি? ৰচোন এইজনী চাচোন, এইজনী চা, দেখিছ এইজনী দুলীয়া জানত থাকে, ককায়েক কণ্ট্ৰেক্টৰ, ভনীয়েকৰ বিয়া হোৱা নাই, আর ভনীয়েকর বিয়া নোহাকই ককায়েকে বিয়া নাপাতো বলে কোয়া কারণে ককায়েকর বিয়াখন আজিলেকে হুয়াই নাই। তেনহলে এটা কাম করা, মোক অলপ আগতে দেখুয়াজনের ককায়েকক দেখুয়াই দিয়া, কি জানি এইবার বিয়াখন ঠিকই হয়ে যায়। আর একটা কথা, তুমি যে প্রত্যেকবারে আহা ইয়ালই, তুমি কি মোর সুখ শান্তি ধ্বংস করবলে আহা? এতিয়া মই তোর সুখ শান্তি কাহিবলে আহিলো, এটাই মাতুন ভাই, আপুন বলি বলে সিয়ে আছে, তার ওচরলে আহো মই, সিয়ে এনেকৈ হাড়ৰ মাজেদি সৰকি যোৱাকে কথাবোৰ কৈছে, ঐ মোৰেই লাজ নাই, এইবোৰ উচিত শিকা পাইছো মই।
কান্দা কান্দা মাঝে মাঝে কন্দাটো স্বাস্থ্যের কারণে ভাল। ছোৱালী কেতিয়া বিয়া দিবলগীয়া হল গমেই নাপালো। ই কামটো নকৰি কিমান ডাঙৰ ডাঙৰ কাম তুমি মিছ কৰিবা হা? একদিন দুদিন অলপ টাইম লোৱা, তাৰপিছত ডিচিশ্যনটো দিবা। ঠিক আছে। ভাই গো বিধাতা।